ভবাই নাছিলোঁ। তুমিও যে এদিন অচিনা দেশলৈ কাৰোবাৰ ৰিক্ত বুকুত উমলিবলৈ যাবাগৈ বুলি। তুমি কোৱা প্ৰতিটো কথাৰ শব্দ অৰ্থহীন আছিল যদিও মোৰ বাবে মই সপোন বুলিয়েই ভাবিছিলোঁ। নাজানো কিয় সময়ৰ লগত মানুহৰ মনবোৰ কিয় পৰিৱৰ্তন হয়। লাহে লাহে মৰমবোৰো বেদনা হৈ ৰৈ যায়। এক পক্ষ প্ৰেমৰ অনুভূতিয়ে বেলেগ নহয়নে? তোমাৰ শূন্যতাই আজি মোক বৰকৈ আমনি কৰিছে। এতিয়া নীৰৱতাই মোৰ জীৱনৰ সংগী হৈ পৰিছে। কোনোবাই শুনিবনে ভগ্ন হৃদয়ৰ বেদনাৰ আৰ্তনাদ? বিষাদ যন্ত্ৰণা সিক্ত মুহূৰ্তবোৰ অতিক্ৰমৰ অন্তত বিচাৰি পামনে আকৌ হেৰাই যোৱা ঠিকনা? আকৌ এবাৰ মৰম আহিবনে জোৰাবলৈ মোৰ কোমলীয়া?